আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে তোক ৰাজে বিচাৰি আছে, লগ পালে বহুত মৰম কৰিব। আৰু তাৰ কি লেভেল বে? চুপ! মই পিছে তোক এটা কথা কওঁ, তই যদি এনেকে থাক তোৰো দিগদাৰি আছে। আচ্ছা, মোকতো দেখাত ছোৱালী নিচিনাই লাগে, মানে দেখাত বিয়াৰ মাৰ্কেটতো মোৰতো অলপ হ'লেও দাম থাকিব লাগে। ৰাস্তাৰে যেতিয়া যাওঁ চিনাকি মানুহবিলাকে অৱশ্যে মোলৈ ভয় কৰে, কিন্তু চিনাকি মানুহবিলাকেতো মোলৈ লুভিয়া চাউনীৰে চায়। আৰু ই প্ৰকাশ, আমাৰ সংগীত সাগৰৰ বন্ধু, এইটো মোলৈ নীলাজৰ নিচিনাকৈ চাই থাকে। মইহে আকৌ তাক পাত্তা নিদিওঁ। তাৰমানে এটা কথা খাটাং যে তাৰ মোৰ প্ৰতি অলপ দুৰ্বলতা আছে, কিন্তু এটা কথা, সদায় তাক কামোৰ বুলি ভাবি থাকিলেও আজি কিন্তু সিয়েই মোক তেল দি সহায় কৰিলে। আপোনাৰ কামত আহিব, এনেও চিনাকি মানুহক সহায় কৰিব পৰাটো মোৰ ধৰ্ম। এনেৱে আপোনাক হেল্প কৰিব পাই ভাল লাগিল, আকৌ লগ পাম, বাই। গুৱাহাটীত মোৰ ওপৰত গাখীৰ কোনেও দিব নোৱাৰে, সেইটো কিন্তু সঁচা। তোমাৰ নিচিনা গাখীৰ কোনেও দিব নোৱাৰে, তাৰ কাৰণে তোমাক কোনেও সম্বৰ্ধনা জনোৱা নাই নে? মানে কাজিয়া মাৰপিট কমপ্লেইনেৰে বাদ দিয়াহে,
কোনেও আজিলৈকে মোৰ গাখীৰৰ কমপ্লেইন কৰা নাই। সকলোতকৈ পিয়ৰ গাখীৰ মই দিওঁ। আচ্ছা, মই তোমাক পুৰা বিশ্বাস কৰোঁ যে তুমি গাখীৰত পানী মিক্স নকৰা। কিন্তু গাখীৰখিনি বিক্ৰী কৰিবলৈ ওলাই আহোঁতে পানীত অকণমান গাখীৰ মিক্স কৰা নেকি? নে তোমাৰ সেই গাইজনীয়ে গাখীৰৰ ঠাইত পানী দিয়ে? ধেমালি কৰিছা, ধেমালি কৰিছা। ৰাতিপুৱা ৰাতিপুৱা কাৰো লগত কাজিয়া নকৰোঁ বুলি আহিলো? তোমালোকৰ নিচিনা কাষ্টমাৰবিলাকৰ কাৰণে আমাৰ এই মুখবিলাক লেতেৰা। ৰবা ৰবা, খং কিয় কৰিছা? তোমাৰ সেই গাইজনী বেমাৰ হৈছে বুলি মই টেনচনহে লৈছোঁ। নালাগে নালাগে, মই গাখীৰ নিদিওঁ, মই গাখীৰ নিদিওঁ, মই পানীহে দিওঁ। আৰু মই গোৱালো নহয়, মই পানীৱালা। পানী লাগে, পানী পানী লাগে, কাৰোবাক পানী, কাৰোবাক পানী লাগে নেকি? কি হৈছে এই ৰাতিপুৱা ৰাতিপুৱা ইমান হুলস্থুল কিহৰ? হা, চাওক না ছাৰ, এই সদায় সদায় জামালে দি থাকে। নহয় মানে মই নন্দুদা সুধিছো যে গাইজনী কিবা বেমাৰ হৈছে নেকি? গাখীৰ আগতকে পনীয়া হৈছে। হা, কি? নহয় ছাৰ, ৰেগুলাৰ এই মোক জামালে দি থাকে। মই ইমানবিলাক মানুহৰ ঘৰত গাখীৰ দিওঁ, ক'তো মোৰ এক মিনিটকৈ বেছি সময় নালাগে। মই কিন্তু ইয়াত এই লগত দহ মিনিট সময় কাজিয়া কৰিবই লাগিব। নহয় মই সুধিছোহে। তোৰ কথা মই নাজানো বুলি ভাবিছ নেকি? হা, ঐ, তই সদায় সদায় মানুহক ইমানকৈ জ্বলাও কিয়? কিবা বস্তু নালাগিলে নল'বি বচ, আৰু ৰাতিপুৱাৰ পৰা কাজিয়া কৰো কৰোকৈ মুখত ধৰাই থাকিবি। ঠিকেই কৈছে। দে শুনা, মই তোমাতকৈ বয়সত বহুত ডাঙৰ, কাজিয়া কৰি চুপতি মাৰি থাকিবলৈ সমনীয়া নহয়। এই গাখীৰৰ ভিতৰলৈ যা, মান সন্মান একো বুজি নাপাইছো ভাই। তা কথাটো নকওঁ বুলি ভাবিছিলো, কিন্তু কৈয়ে দিওঁ নেকি? কি নহয় মানে, সেইদিনা গাখীৰত এটা ভেচেলি মাছ ওলাইছিল। আপুনি সবৰে কথা বিশ্বাস কৰিব, কিন্তু আপোনাৰ ছোৱালীৰ কথা বিশ্বাস নকৰিব। তই কিবা এটা কৰিব লাগিব নিশ্চয়। নহয় ছাৰ, ছাৰ মোক ৰেগুলাৰ মাথা গৰম কৰি থাকে। হ'ব, এই জাসমুলা যা। কি হল ন, তই সদায় সদায় মানুহজনক কিয় জ্বলাও কচোন? ৰবাহে, দেউতাৰ আগত ফচাই থৈ আহিছো, মানুহজনক জোকাই যে কি ভাল লাগে। নাপায় নহয়, মানুহজনে ৰাতিপুৱা ৰাতিপুৱা বেপাৰলৈ আহে, তই এনেকৈ মূৰটো কিয় গৰম কৰ বাৰু? মানুহজনৰ যে মোক দেখিলে বিচাৰি ঢুকাই দি গাটো ডাকে, সেইটো মই জানোৱেই। কিবা এটা ক'বলৈহে পাওঁ, একে জেকজেকাই উঠে, কি মজা লাগে। বাপেৰে যে কেতিয়াবা তোক এনেকে দিব নহয় গম পাবি। কিন্তু মই চাই আছো দেই, হা, ধুনীয়া মিছা কথা কিছুমান কৈ কৈ মানুহৰ লগত কাজিয়া লাগিব। ৰাতিপুৱা নাই, গধূলি নাই, সময় নাই, অসময় নাই, মোক চুপতে মাৰিবলৈ পালে এখন লাগে। এখন এখন ঘৰ হৈ থকা নাই, জন্তুৰ বৰাল হল। দেউতা, চাহ দিওঁনে? কি তাই ৰিয়েকশ্যন দেখিলা তুমি? কিনো কৰিলো, চাহ খাবানে নাইহে সুধিছো। মূৰ্খ চব, মগজু থাকিলেহে, মই মানুহটোৱে গালি পাৰি আছো, আৰু কমচে কম মুখত অপৰাধ বোধক মানে সেইবোৰ কৰিলে আকৌ দেৰি হৈ যায় বুলিহে। এই চবক গালি পাৰি একো লাভ নাই, হাঁহিব নালাগে তুমি। তই গালি খালেও কিয় লাজ নাপাওঁ বাৰু কচোন? কৈছোৱে নহয়, তোমালোকে গালিবোৰ শিলগুটি দলিয়াই দি দলিয়ালেও মোৰ গাত পুষ্পবৃষ্টি হোৱা যেনহে লাগে। বেলেগ হোৱা হলে বাপেৰৰ গালি খাই কান্দি কাটি মোৰ খুন্দোলাই বহি থাকিলেহেঁতেন। মোৰ দেখোন চকু পানী নাই, আৰু সেই ক্ষেত্ৰত যে মই কিমান দুখীয়া সেইটো নাজানা জানো। নহয়, তোৰ লাজহে নাই, গালি পাৰি তোক একো লাভ নাই। বিশ্বাস কৰা মা, কেতিয়াবা খুব দুখ লাগে। দুখ তোৰ বিদ্যা? ই তোৰ বিদ্যাৰ কথা মানে জানো হবলা, তোমালোকে গালি পাৰিলে দুখ নালাগে, কিন্তু তুমি দেউতা আমাৰ এই শিকি আধুলে যদি মনত দুখ পায় নহয়, মোক খুব দুখ লাগে। কান্দিবলৈ খুব চেষ্টা কৰোঁ, চকু মোহাৰি মোহাৰি চকু ৰঙা কৰি পেলাওঁ, কিন্তু লাভ নাই। মৰুভূমি যে এইখন। হ'ব, যা এতিয়া ইহঁতক ভাত খাবলৈ মাত গৈ। এক মিনিট, আনৰ মিছাটো নকওঁ, তাই কিন্তু কেতিয়াবা মোক জোৰ কৰি চাহ একাপো খুৱায়। মইনো কোন, গাখীৰ দিয়া গোৱালহে। গতিকে চাহ খুৱাইছে যেতিয়া, গালিটো হজম কৰিবই লাগিব। তাইক দেখা পালে নহয় মই দিনটোৰ বাবে চাৰ্জ হৈ যাওঁ। তেনেহ'লেতো তোৰ ঘৰত ইনভাৰ্টাৰৰ কামেই নাই। তই ৰাতিপুৱাতে তাইক এবাৰ চাই গৈ ফ্ৰিজ লাইট ফেনৰ একদম চাৰ্জটো হাতে ভৰি লগাই ল'লেই হ'ব। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ।
আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াজ ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আৰু গোদ্রেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। তোমালোকা হাঁহিছা? এই ডাং কাটি ছোৱালীজনীয়ে কেনেকে মুখ চলাই হে? এনেকে হলে গাখীৰ দিব নোৱাৰিম দেই, বেপাৰ বাদ দিব লাগিব। তুমি মিছাতে ইমান টেনচন লৈছা, তেওঁ তোমাৰ লগত ধেমালিহে কৰে। আৰে সদায় সদায় জামেলা দিয়ে। তাৰ মানে সঁচাকৈ তুমি গাখীৰত পুখুৰীৰ পানী দিয়া নেকি? আৰে ভাই, ফিল্টাৰ কৰি দিব লাগে। তুমিও তেনেকে কোৱা, আজিৰ মানুহ নেকি মই এইখন ঘৰত? কিমান দিন হল? আচ্ছা কোৱাচোন, মই আজিলৈকে তোমালোকক বেয়া গাখীৰ দিছো? নাই নাই, তেওঁ তোমাৰ গাখীৰ বেয়া পোৱা হলে নললে হয় নহয়। এটা কথা কিন্তু ছোৱালীজনীৰ মানিব লাগিব। কি? কাজিয়াৰ কথাটো বাদ দিলে, তাই ছোৱালীজনী কিন্তু বেয়া নহয়। মই কোৱা নাই, ছোৱালীজনী অলপ হুলস্থুলীয়া, কিন্তু আমাৰ ঘৰলৈ অহাৰ পিছত দেখিছো তাই মানুহক সহায় কৰি বৰ ভাল পায়। আৰু আমাৰ মাৰ লগত নহয়, এক প্ৰকাৰৰ যেন বান্ধৱীহে। আনৰ মিছাটো নকওঁ, তাই কিন্তু কেতিয়াবা মোক জোৰ কৰি চাহ কাফলো খুৱায়। মইনো কোন, গাখীৰ দিয়া গোৱালহে। গতিকে চাহ খুৱাইছে যেতিয়া, গালিটো হজম কৰিবই লাগিব। হেয়া, আহি গল আৰু এজন সংগীত সাগৰ। কি বুলি কলি? এইটো মই দিয়া নাই নহয়, বেলেগে দিয়া নামহে। কিয়লৈ ৰাতি পুৱাই পুৱাই একদম মেহফিল জমাই আছ যে? আৰু তই হবলৈ মেহফিলৰ বিশিষ্ট শিল্পীৰ আসন গ্রহণ কৰিবলৈ আহিলি। আরে তোৰ লগত নতুন সুৰটোৰ বিষয়ে আলোচনা কৰিবলৈ আহিছো। প্ৰকাশটাক দেখিছো আজিকালি নতুন সুৰৰ প্ৰতি বৰ মোহ জাগিছে ন? কথাটো অৱশ্যে ময়ো মন কৰিছো। কি কলে? মইনো কি মিছাটো কলো, তোমাৰ যে নতুন সুৰৰ প্ৰতি ৰাহ বাঢ়িছে সেইটোহে কৈছো। আচ্ছা মই গৈ থাকো। যোৱা যোৱা, এইবোৰ সুৰ শুনিলে তোমাৰ গাখীৰ ফাটি দৈ হবগে। কথা কৈছে চাহ কাপ বনান। এই নহয়, মুখখন আজিকালি একদম দৰ্জীৰ কেচিৰ নিচিনাকে চলে। তয়ো অৱশ্যে ফিতা ধৰি জোখ ল'বলৈ অহা যেনেই লাগিছে। অ' ৰ, তোক জমনটো কোৱাই নাই নহয়। কি? এক লগ পাই গ'লো নহয়। কাক লগ পালি? সেই উৎপতীয়া ছোৱালীজনীক। আৰে সেইটোৱেতো তাইৰ আটাইতকৈ ইম্প্ৰেছিভ পাৰ্চনেলিটি। আৰু সেই ইম্প্ৰেছিভ পাৰ্চনেলিটিত তই ফিদা হৈ গ'লি। মই কি কওঁ, তই সেই পাৰ্চনেলিটিৰ ওপৰত এটা গান বনাই দে। যি দেখিছোঁ এই পৰিয়ালটো আমাৰ ঘৰলৈ অহাৰে পৰা তোৰ এই সুৰৰ সন্ধানটো আমাৰ ঘৰত অলপ বেছিয়ে হৈছে নেকি? বিলিভ মি, তাইক দেখা পালে নহয় মই দিনটোৰ বাবে চাৰ্জ হৈ যাওঁ। তেনেহ'লেতো তোৰ ঘৰত ইনভাৰ্টাৰৰ কামেই নাই। তই ৰাতিপুৱাতে তাইক এবাৰ চাই গৈ ফ্ৰিজ লাইট ফেনৰ একদম চাৰ্জটো হাতে ভৰি লগাই ল'লেই হ'ব। ৰাইট। মই কিন্তু এটা বেলেগ কথাহে ভাবি আছোঁ। ভাবিছ যেতিয়া কওঁ। কৈ দিওঁ নহয়, মিছামিচি পেটৰ ভিতৰত থাকিলে উখল মাখল লগাই থাকিব। মই যদি এই চাৰ্জ হোৱাৰ চ'ৰ্চটোকে ঘৰলৈ লৈ যাওঁ। তোৰ এই চাৰ্জ হাৰ্টো চাৰ্কিটো জ্বলি এতিয়ালৈকে চাই হৈ যোৱা নাইনে? নাই হোৱা। এইকেইদিনত মই লক্ষ্য কৰিছোঁ তাই এক প্ৰকাৰে এই এৰিয়াটোৰ ডন হৈ পৰিছে। লেডি ডন পাট হম ভি কিছি চে কম নেহি, চাই থাক কোৰ পানী কলৈ যায়। মই জানো কলৈ যাব। কলৈ? কলৈ? জহন্নামে। খবৰদাৰ, দেউতাই যদি গম পায়। তই ভিতৰলৈ যা, মই অকণমান চাৰ্জ হৈ আহোঁ, বেটাৰী একদম ল' হৈ গৈছে। বাই বাই। কি হ'ল? মিছমিছাই আহিছ যে। ৰ'বা মা, প্ৰকাশ দা আহিছে, এনেই অলপ জোকাই আহিলোঁ। তই আৰু কাৰোবাক এখোজ নমৰাকৈ থাকিব পাৰনে? মোৰ কথা বাদ দিয়া, ৰেখাবাই যে নন্দুদাক একেবাৰে বখলিয়াই পেলায়। নন্দুটোকনো কিয় ইমান জোকাই থাকে অ? সি বেচাৰা মানুহটো বৰ ভাল। সি আকৌ জোকাই থাকিলেও বেয়া নাপায় নহয় ৰেখাবা। এই ছোৱালীজনীৰ মহিমাই মই বুজি নাপাওঁ। মোৰ আকৌ তাইক বৰ ভাল লাগে জানা। মোৰো বেয়া লাগে বুলি কোৱা নাই ৰ, মাত্ৰ ঘৰখনতহে তাই অনবৰতে গালি খাই থাকে, কিন্তু সেইটো কথা ক'বলৈও তাই অকণো সংকোচবোধ নকৰে। মোৰ পাছে প্ৰকাশদা আজিকালি আমাৰ ঘৰলৈ ইমান অহা দেখি সন্দেহ এটাহে হৈছে। অ', সেইকাৰণে তই হবলা খোজ এটা মাৰি থৈ আহিলি? একচুৱেলি বেয়া পাবলৈ মোৰ একো নাই, কিন্তু তেনেকুৱা কিবা এটা হলে বৰুৱাহঁতে আকৌ আমাকেই বেয়া পাব। কি ঠিক, তেওঁলোকেও কিজানি ভালেই পাইছে, আৰু প্ৰকাশদাৰোতো তেনেকুৱা একো খুঁত নাই। তোক কিন্তু মই দিম দেই, এইবোৰ কথাত লাগি নাথাকিবি, তোৰ এতিয়া পঢ়া শুনা কৰাৰ সময়।
মইনো কি করিলো? চকুরে দেখা কথাটো তোমাক কইছোহে। মই এবার ভাল নাপাও, আর তেনেকুয়া কিবা এটা হওয়া বলে দেউতারে গম পালে প্রকাশক এইখান ঘরলে অহাটোয় মুদাম। ওফো মা, মই কথাটো এনে ভাবি পেলাহে কইছো। বারো হেবুর বাদ দিয়া, মোক চাহ বনার অর্ডার দিছে, বাসনটো কত? চাই ল আকো। ইঞ্জিনিয়ারিং পাস করিলি বলে মনত রাখিবি, মই আকো তোর বাইরে। হব, তই এতিয়া হেবুলি আমার উপর দাদাগিরি চলাই থাকিব নালাগে। ঘরখনের যিকোনো এজনক প্রথমে ক্যাপচার দি থাক ভাল। সদায় সদায় কিনো নাম এটাৰে মাতো বাৰু, সদায় কব লাগে। ইঞ্জিনিয়ারিং পাস করিলি বলে মনত রাখিবি, মই আকো তোর বাইরে। হব, তই এতিয়া হেবুলি আমার উপর দাদাগিরি চলাই থাকিব নালাগে। কি কলি বুর্বক? বুর্বক মই তোত কই? নহয় নো কি, মই তোর দাদার নে বাইরে? আরো যদি করু মই তোর উপর বাইরে গিরিহে করিম, দাদাগিরি কি করিম? হ্যালো ঐ ইঞ্জিনিয়ার, হাজার ডাঙর ইঞ্জিনিয়ার হ একটা কথা কিন্তু মনত রাখিবি, যে তই মোর হাতের চাহ ভাত খাইহে আর মোর বুকুচাত উঠিহে ডাঙর হয়েছ। তই এবার কথা বকি থাকিলে মোর মূরটো গরম হয়ে যায়। ঠান্ডা পানি লাগে? নালাগে, তই ঢালি ল। কি কারণে আসলে সোনকালে ক, তোর লেকচার পিঠি থাকিবলে মোর হাতত সময় নাই। কাপড় ধুবলে ওলাইছো, কি ধুবলে আছে মোক উলিয়াই দে। আজিলেকে নিজের মোজাজোরো ধুই পাইছ না? হেবুর কাম যদি মই করো তই কি করবি? তই যদি টান পাছো কই দে। হব দে, ইমান চেন্টি দি থাকিব নালাগে, কি ধুবলগা আছে মোক সোনকালে উলিয়াই দে, মোর ঢের কাম আছে। দেউতার স্কুটারখন লৈ নহলে সাইকেলখন লৈ তলো তলৈ কৈ ঘুরি ফুরার বাহিরে কারবার লগত কাজিয়া করার বাহিরে তোর কিবা বেলেগ কাম আছে জানো? এই এই গোটা টকাটুক যদি কোনোবা শিকিয়া ধলিয়ে জোকারে জুনুক জুনুক তো বাজিবই, আর বিশেষ কই কোনোবা মাইকা লালে যদি তহত বা দেউতাক বেড কমেন্ট করে। মাঝে মাঝে তো ভাল ইংলিশ ক, ইঞ্জিনিয়ারৰ বাইক তো গতিকে কিছুমান সিচুয়েশনত অকল মুখখনেই নহয় হাত ভরি সমানে জাঙুর খাই উঠে। দে দে, কি ধুবলগা আছে সোনকালে দে, মই বজার করবলে যাব লাগিব কাপড় কেটা ধুই। এই আলনাতে উলিয়াই থোৱা আছে, লৈ যা যা। বা তই কি কাপড় ধুবলে যাও নেকি? অ, নহলে কি তই ধুবি নেকি? নহয় মানে মোৰ ক্লাছ আছিলে যে সোনকালে যাবই লাগে। ও নহলে মানে তয়ে ঢুলি হেতেন। হব দে, তোর কি ধুব লগা আছে মোকে দে, ইমান বাহানা দেখা থাকিব নালাগে। ঐ মই কেতিয়াবা নোৱাৰো বুলি কৈছো নেকি? হে দে দে, কি ধুব লগা আছে সোনকালে দে। হুম ল, মই নহলে যে কি হব তহঁতৰ। তই নহলে মানে কি হল, কৰবাত কিবা লিং সিং লগাইছ নেকি? কিয়, মোৰ কি কেতিয়াও একো হ'ব নোৱাৰে নেকি? তোৰ বিয়া হ'ব নালাগে মানে? কিয় নালাগে? পিছে তোক বা আকৌ কোনে বয়স কৰিব? কিয়, মই কি পগলাহাতি নেকি? নহয়, তই তেজাল ঘূৰা তই। বাই। তেলিয়া লাগিছে। কলেজলৈ হবলা? হয়। এক্সকিউজ মি? ইয়েস, মই মানে তোমালোকৰ ঘৰৰ মালিক যে। অঁ, আকাশ দাৰ ফ্ৰেণ্ড। প্ৰকাশ, প্ৰকাশ দত্ত। প্ৰীতি, প্ৰীতি বৰুৱা। নাইচ টু মিট ইউ।
মোৰ তোমালোকৰ ঘৰত প্ৰায় আহি থকা যায়। মিউজিকৰ মানুহ যে। অঁ দেখিছোঁ, কিন্তু মোৰ ক্লাছলৈ লেট হৈছে। বেয়া নোপোৱা যদি তোমাক মই অকণমান আগবঢ়াই দিব পাৰোঁ। নাই, বেয়া পোৱাৰ কথা নাহে, কিন্তু ন সংকোচ নকৰিবা, উঠা বলক। ঘৰখনৰ যিকোনো এজনক প্ৰথমে কেপচাৰ দি থোৱা ভাল। সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিলহে পাব কত আজি সোণহেৰাই। জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কত নাই, যদি ৰয় আকাশৰে কোণতে আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ মাই গড।